পানীত উটি গৈছে গাড়ী ভাগিছে গছ মৃত্যু হৈছে আঠজনৰ ঘূৰ্ণীবতাহ মিছাংগৰ প্ৰভাৱত চেন্নাইত মৃত্যু ঘটিছে আঠজন লোকৰ ঘূৰ্ণীবতাহ মিছাংগৰ প্ৰভাৱত সাধাৰণ জীৱনযাত্ৰা ব্যাহত হৈ পৰিছে চেন্নাই লগতে সমীপৱৰ্তী স্থানত বিমানৰ লগতে স্থল ৰেল যাত্ৰাৰ ক্ষেত্ৰতো সমস্যাই দেখা দিছে চেন্নাই এক আনুষ্ঠানিক বিবৃতিযোগে আৰক্ষীয়ে ইয়াৰ দুজন বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হোৱাৰ বিপৰীতে চহৰখনৰ বেচন্ত নগৰত গছ বাগৰি মৃত্যু ঘটে বুলি জনাইছে ইয়াৰ উপৰি চহৰখনৰ বিভিন্ন প্ৰান্তত হোৱা বৰষুণৰ ফলত এজন পুৰুষ আৰু এগৰাকী মহিলাৰ মৃতদেহো উদ্ধাৰ কৰা হৈছে সোমবাৰে চেন্নাই আৰু ইয়াৰ উপকণ্ঠ অঞ্চলত ঘূৰ্ণীবতাহ মিছাংগে বিধ্বংসী ৰূপ ধাৰণ কৰাৰ ফলত প্ৰচণ্ড বৰষুণ হৈ বানপানীৰ সৃষ্টি হয় ঘূৰ্ণীৰ ফলত চেন্নাই আৰু সমীপৰ জিলাসমূহৰ নাগৰিকসকলৰ জীৱন বিপদাপন্ন হৈ পৰিছে ধুমুহা বতাহৰ সৈতে অহা প্ৰচণ্ড বৰষুণৰ ফলত ঠায়ে ঠায়ে পানী জমা হৈ বিদ্যুৎ সংযোগ বিচ্ছিন্ন আৰু পৰিবহণ ব্যৱস্থাত বিশৃংখলতাই দেখা দিছে ইফালে চেন্নাই বিমানবন্দৰত সোমবাৰৰ পুৱাৰ পৰা বন্ধ ৰখা হৈছে বিমানৰ চলাচল নিৰৱিচ্ছিন্নভাৱে বৰষুণৰ ফলত 70খনতকৈ অধিক বিমানৰ যাত্ৰা বাতিল কৰা হৈছে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় উভয় যাত্ৰীয়ে ভ্ৰমণৰ ক্ষেত্ৰত হাৰাশাস্তিৰ সন্মুখীন হৈছে আহমেদাবাদ তিৰুৱন্তপুৰম ডুবাই শ্ৰীলংকালৈ যোৱা বিমানকে ধৰি অসংখ্য ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বিমানৰ সেৱা বাতিল কৰিব লগাৰ লগতে গতিপথ সলনি কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে ৰেল আৰু পথ সেৱাও বিঘ্নিত হৈছে বৰষুণৰ প্ৰভাৱত দক্ষিণ ৰেলৱে চেন্নাই চেণ্ট্ৰেলৰ পৰা আহিবলগীয়া 6খন ৰেলৰ সেৱা বাতিল কৰিব লগা হয় ইফালে আৱাসিক এলেকাসমূহ পানীত ডুব যোৱাৰ ফলত বিদ্যুৎ বিচ্ছিন্ন হৈ ইণ্টাৰনেট ব্যৱস্থাৰ বিঘিনি ঘটিছে মিছাংগৰ প্ৰভাৱত হ'বলগীয়া অনাকাংক্ষিত পৰিস্থিতিৰ পৰা নিজকে সুৰক্ষিত ৰাখিবলৈ চেন্নাই প্ৰশাসনে জাৰি কৰিছে সুৰক্ষা নিৰ্দেশনা আৰু লগতে সেয়া মানি চলিবলৈ আহ্বান জনোৱা হৈছে ইফালে তামিলনাডুত মিছাংগে হাহাকাৰ পৰিৱেশৰ সৃষ্টি কৰাৰ পাছত অন্ধ্ৰপ্ৰদেশৰ উপকূলৰ ওচৰতো ইয়াৰ প্ৰভাৱ পৰিছে ঠায়ে ঠায়ে হৈছে ভূমিস্খলন অন্ধ্ৰপ্ৰদেশ চৰকাৰে ইতিমধ্যে 8খন জিলাৰ বাবে সতৰ্কবাণী জাৰি কৰিছে পুডুচেৰীৰ উপকূলীয় অঞ্চলবোৰত ধাৰা 144 জাৰি কৰা হৈছে অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক